আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ উৰ্বশী ভাগৱতীৰ এটি সুন্দৰ গল্প। আহকচোন শুনো। মই এজনী বেশ্যা, হয় অপকতে স্বীকাৰ কৰোঁ মই নিজেই। সমাজেও স্বীকৃতি দিছে মোক বেশ্যা বুলি। থুথু কৰে মানুহে মোক দেখিলে, হেৰা কৰিবই, বেশ্যাকনো কোনে ফুল ছটিয়াই, নহয় জানো? সমাজৰ ভদ্ৰ মানুহবোৰে মোক দেখিলে ল'ৰা ছোৱালীক আঁতৰাই নিয়ে, ভয় কৰে মোৰ প্ৰভাৱ পৰিব বুলি। মই যে আৱৰ্জনা, সঁচা কথা নুই কৰিব নোৱাৰোঁ মই। কিন্তু মানুহে বাৰু কেতিয়াবা ভাবি চাইছেনে? কোনোবাই বাৰু ইচ্ছা কৰি নৰকত ভৰি থয়নে? এৰা, মইনো কেতিয়া বাৰু বেশ্যা হ'ব বিচাৰিছিলোঁ? সাধাৰণ ছোৱালী এজনী আছিলোঁ ময়ো, ফুলপখিলা ভালপোৱা এজনী সৰল মনা ছোৱালী, মা দেউতাৰ খুবেই মৰমৰ, যৌৱনৰ দুৱাৰদলিত যেন খেলিমেলি হৈছিল অলপ, ভাল লাগিছিল কাৰোবাক, আৰু সেই ভাল লগাই কেতিয়া ভালপোৱা ৰূপ লৈছিল গমেই পোৱা নাছিলোঁ। মই তেতিয়া কলেজৰ ছাত্ৰী আৰু তেওঁ এজন নামকৰা যথেষ্ট চহকী কণ্ট্ৰেক্টৰ। আমাৰ প্ৰেমৰ খবৰ লাহে লাহে মা দেউতাই গম পাইছিল। ভাল ল'ৰা দেখি তেওঁলোকে বিশেষ একো আপত্তি নকৰি মোক তেওঁলৈ বিয়া দিবলৈ সাজু হ'ল। প্ৰেম আৰু গভীৰ হ'ল আমাৰ, লগতে দ্ৰুত। আগপিছ নাভাবি নিজৰ সৰ্বস্ব উজাৰি দিলোঁ তেওঁক। মাহ পাৰ হোৱা পিছতহে ভয়ত হাত ভৰি লুকাল। কি কৰিম এতিয়া, মাক বা কেনেকৈ কওঁ কথাটো? প্ৰথম তেওঁক ক'লোঁ অৱশ্যে, দেৰি নকৰি তেওঁ দেউতাক ক'লে অতি সোনকালেই মোক পত্নী কৰি নিব বিচাৰে তেওঁ বোলে। দেউতাৰ আপত্তি এটাই আছিল, মোৰ পঢ়া সম্পূৰ্ণ হোৱা নাছিল তেতিয়াও। তথাপি তেওঁৰ যুক্তিৰ ওচৰত হাৰ মানি দেউতাই মোক বিয়া দিলে তেওঁলৈ। বিৰাট সুখী মই, এদিন এটা পুত্ৰ সন্তান জন্ম দিলোঁ আমাৰ প্ৰেমৰ চিনস্বৰূপে। সকলো ঠিকেই গৈ থাকিল। দুদিনমানৰ পৰা তেওঁক অলপ চিন্তাত থকা যেন দেখিছিলোঁ। কি হ'ল সোধোঁতে বিশেষ একো নক'লে। এদিন ৰাতি 8 বজাত তেওঁ এজন মানুহ লৈ আহিল ঘৰলৈ। ল'ৰাটো শুইছিল ইতিমধ্যে। মানুহজনক তেওঁ মোৰ সৈতে চিনাকি কৰাই দিলে, ইঞ্জিনিয়াৰ কোনোবা। কেনেবা লাগিল মানুহজনৰ হাঁহিটো মোৰ। তেওঁ মোক ইংগিতেৰে ভিতৰলৈ মাতি আনি ভাতৰ যোগাৰ কৰিবলৈ ক'লে। এটা সময়ত ভাত হ'ল। খাই বৈ আজৰি হৈ মই বাচন সামৰি আছিলোঁ। হঠাৎ মোক কোনোবাই আলিংগন কৰিলে পিছফালৰ পৰা। পৰখটোত গম পালোঁ তেওঁ নহয়। ঘূৰি চাই দেখিলোঁ লেতেৰা হাঁহিটোৰে তেওঁৰ লগত অহা ইঞ্জিনিয়াৰজন। চৰ এপাত মাৰিবলৈ লওঁতে থাপ মাৰি ধৰিলে মোৰ হাতখন সি। তোৰ গিৰিয়েৰে মোক লৈ আহিছে তোৰ ওচৰলৈ, বুজিলি? তোৰ ফটো চাইয়েই ৰ'ব পৰা নাছিলোঁ। এতিয়া যদি উৎপাত কৰ, গিৰিয়েৰক বৰবাদ কৰি বাটৰ ভিক্ষাৰী বনাম, চাই ল'বি। থৰ হৈ পৰিলোঁ মই। তেওঁ মোৰ সৈতে কেনেকৈ এনে কৰিব পাৰিলে বাৰু? টকাৰ বাবে? এনেকৈয়ে বহু ৰাতি পাৰ হ'ল মোৰ। অঁ, আপোনালোকে হয়তো ভাবিছে মই কিয় প্ৰতিবাদ নকৰিলোঁ। কৰিছিলোঁ, কিয় নকৰিম বাৰু? কিন্তু এটা ঘোচা খাইছিলোঁ প্ৰতিবাদৰ ফলস্বৰূপে, আৰু মোৰ কলিজাৰ টুকুৰাটোক প্ৰাণে মৰাৰ হুমুকি দিছিল মোৰ স্বামী নামৰ পিশাচটোৱে। আৰু সেই হুমুকিটোতেই লেও সেও হৈ পাতি দিছিলোঁ শৰীৰটো মোৰ তেওঁ লৈ অহা ৰাক্ষসবোৰৰ হাতত। দিনবোৰ পাৰ হৈছিল এনেকৈয়ে। ধন থবলৈ ঠাইৰ অভাৱ এতিয়া মোৰ ঘৰত। তেওঁ মদ খায়, সোৱাদ ভৰা ব্যঞ্জন খায়, আৰাম কৰে, আৰু মই টকা ঘটোঁ, মানে এটা মেচিন হৈ পৰিলোঁ মই। লাহে লাহে কথাবোৰ সকলোৱে গম পাবলৈ ধৰিলে। মা দেউতাই তাৰ্যপুত্ৰি কৰিলে মোক, আৰু সমাজে নাম দিলে বেশ্যা। একো বাছ বিচাৰ নকৰিলে কোনেও। বৰ দুখ লাগে সঁচাই, মানুহজনে যে একো প্ৰতিক্ৰিয়া নকৰে মোক বেশ্যা বুলিলে। তেওঁৱেই জানো মোক প্ৰাণ ভৰি ভাল পোৱা নাছিলে সময়ত। এতিয়া আৰু বিশেষ একো নাভাবোঁ, ল'ৰাটোক উচিত শিক্ষাৰে শিক্ষিত কৰিবলৈ চাইছোঁ। সঁচা কথা সি জানে মোৰ নাম কি সমাজত, কিন্তু তাক ইমানখিনি শিক্ষা দিছোঁ যে নাৰীৰ সন্মান ক'ত, বেশ্যাই জানো ভাল কথা নাজানে। মোৰ ল'ৰাটোৱে মোক খুব ভাল পায়, মৰম কৰে বহুত, হয়তো তাৰ বাবেই জীয়াই আছোঁ। কিন্তু এটা কথা ঠিক,
নারীক সন্মান করিব নাজানিলে মই তাক বিবাহৰ পৰা আতৰি আহিবলৈ পৰামৰ্শ দিম, যাতে আকৌ এজনী বেচিয়াৰ জন্ম নহয় মোৰ দৰে।